হেল্ল' হিমান ৱেলকাম বেক টু দ্য চেনেল আজি আমি কথা পাতিম এ ডি আৰণ কাট অফৰ বিষয়ে এইটচ এছ এছ এল চি পেপাৰৰ বিষয়ে যিটো আমাৰ হৈ গ'ল ফিফটিন চেপ্তেম্বৰ চ' ৱাই কাট অফ উইল বি ল' আমাৰ কাট অফ কিয় কম হ'ব পাৰে বহুতে এই বস্তুটো মানে বুজি নাই পোৱা যে বহুতে ভাবি আছে যে লাষ্ট ইয়েৰ আমাৰ প'ষ্ট বেছি আছিলে এইবাৰ আমাৰ প'ষ্ট কম আছে চ' প্ৰথম কনফিউজন মই ক্লিয়াৰ কৰিব বিচাৰিছোঁ লাষ্ট টাইম আমাৰ এইটচ এছ এছ এল চিত পিয়াৰলি হায়াৰ ছেকেণ্ডেৰী প'ষ্ট আছিলে টু ওৱান নাইন ছেভেন মানে দুহেজাৰ দুশ টাই ধৰি লাগে আমাৰ থ্ৰী টু ফ'ৰ এইট মানে এক হাজাৰ এক ওৱান জিৰ' ফাইভ ওৱান প'ষ্ট আমাৰ বেছি আছে বহুতে কৈছে যে নাই লাষ্ট টাইম টুৱেণ্টি ছিক্স থাউজেণ্ড প'ষ্ট আছিলে তেৰ হাজাৰ আছিলে গ্ৰেট ফ'ৰ তেৰ হাজাৰ আছিলে গ্ৰেড থ্ৰী তাৰে ক'ব গ'লে আমাৰ বহুতখিনি প'ষ্ট আছিলে এইচ এছ এল চি কাৰণে বাট নহয় একচুৱেলি কি আছিলে লাইব্ৰেৰিয়ান বা ষ্টেনোগ্ৰাফী সেইবোৰ মিলাই কিনেহে ক'ব গ'লে প'ষ্ট বেছি আছিলে পিয়'ৰলি এইচ এছ এছ এল চিৰ কাৰণে প'ষ্ট কিন্তু আমাৰ দুই হাজাৰ এশ সাতান্নব্বৈ টাই আছিলে এইবাৰ আমাৰ এহেজাৰটা পষ্টি আছে ইনফেক্ট এহেজাৰতকৈ বেছি আছে প'ষ্ট প্ৰথম কথা দ্বিতীয় কথা যে এইবাৰ আমাৰ নিগেটিভ মাৰ্কিং আছে আগৰবাৰ আমাৰ নিগেটিভ মাৰ্কিং নাছিলে ঠিক আছে আগৰবাৰ অভাৰলিপিং হৈছিলে এইবাৰ অ'ভাৰলিপিং নহয় চ' এই তিনিটা যিটো মেজৰ পইণ্ট হয় তাৰ কাৰণে কাট অফ কম যাব য'ত আমাৰ ইউটিউবাৰ্ছ খিনিয়ে বা সকলোখিনি ষ্টুডেণ্টছে ভাবিছিল যে কাট অফ ওৱান ফৰ্টি ফাইভ প্লাছ যাব ওৱান ফৰ্টি প্লাছ যাব এক্সাম দিয়ে সেইবিলাক সকলোৱে কৈ আছিলে বাট তাৰ পিছত আমি দেখা পাইছোঁ যে ইউটিউবাৰ্ছখিনিও তেনেকৈ কৈ আছে বা মানুহখিনিও তেনেকৈ কৈছে যে নাই আমাৰ স্ক'ৰ পেপাৰ চেক কৰাৰ পিছত এনচাৰ কিট চেক কৰাৰ পিছত আমাৰ স্ক'ৰ এইখিনি আহি আছে চ' কাটআ সেইকাৰণে কম যাব ডেফিনেটলি কম যাব এনেটো বস্তু মই আগতেও কৈছিলোঁ এতিয়াও কৈ আছো ইউটিউবাৰ্ছ প্ৰেডিকচনছ যিমানখিনি চেনেল আছে আমাৰ ইউটিউবত তেওঁলোকে এক্সাম দি উঠিয়ে মানে লগ প্ৰিটিকশ্যন দি দিয়ে না ষ্টুডেণ্টচৰ পৰা পল লৈছে না তেওঁলোকে নিজে এক্সাম দিছে বাট ডাইৰেক্টলি মানে যে ভিউজৰ কাৰণে হয়নে কিৰ কাৰণে হয় ন আপডেট দিব নেকি নিউজ চেনেল চলাই আছে মই গম নাপাওঁ বাট ইউটিউব মানে কি হয় ডাইৰেক্টল মানে কাট প্ৰিটিকশ্যন ওৱান টুৱেণ্টি ফাইভ এজন বহুত ফেমাছ ইউটিউবাৰ ভালখিনি ছাব্সক্ৰাৰ আছে ডাইৰেক্ট ওৱান টুৱেণ্টি ফাইভ কাট অফ যাব মানে একো ডাটা নাই একো ফেক্স নাই জাষ্ট মানে দুজনৰ কথা শুনিছে পেপাৰ ইয়াতে কাট অ টুৱেণ্টি ফাইভ প্লাছ যাব ওৱান থাৰ্টি প্লাছ যাব তেনেকুৱা মানে এইখিনি প্ৰডিকশ্যন দিছে যে জেনেৰেলৰ ওৱান টুৱেণ্ট ওৱান টুৱেণ্টি প্লাছ যাব বি চি হাণ্ড্ৰেড এণ্ড টেন প্লাছ এছ টি হাণ্ড্ৰেড প্লাছ যাব এছ টি প্লেন নাইণ্টি ফাইভ প্লাছ এছ টি হিল নাইটি প্লাছ যাব এনেকে প্ৰিটিকশ্ন দিছে ঠিক আছে মাই প্ৰিডিকশ্য মই এই প্ৰিটিকশ্যনটো আগতেও দিছিলোঁ এতিয়াও মই ইউটিউবত আপলোড কৰি আছো মোৰ প্ৰিটিকশ্যন ওৱান জিৰ' ফাইভৰ পৰা ওৱান হাণ্ড্ৰেড টেন যাব জেনেৰেলৰ ঠিক আছে মেলৰ কথা কৈছো ফিমেলৰ আৰু কম যাব অ বি চিৰ যাব হাণ্ড্ৰেডৰ পৰা হাণ্ড্ৰেড এণ্ড ফাইভ এছ চিৰ যাব নাইণ্টি ফাইভ টু হাণ্ড্ৰেড এছ টি প্লেন নাইণ্টি টু নাইণ্টি ফাইভ এিলছ এইটি ফাইভ টু নাইণ্টি এই প্ৰিটিকচনটো মই কিয় দিছোঁ অলৰেডি মই এক্সপ্লেইন কৰিছো কিয় দিছোঁ এণ্ড দিছ ইজ দ্য কাট অফ যিটো মোৰ প্ৰিডিকশ্যন হয় লাগিলে স্ক্ৰীণশ্বট লৈ লওক এক্সামৰ দিনা মোক আপোনালোকে দি দিব যে দাদা আপুনি কৈছিলে এইখিনি কাট অফ যাব পাৰে এণ্ড এইখিনি কাট অফে কৈছে বা এইখিনি কাট অফ নাই যোৱা মোক দি দিব বাট দিছ ইজ মাই প্ৰিডিকশ্যন বেজ অন ফেক্টছ এণ্ড ফিগাৰ্ছ এণ্ড মই ভিডিঅ' এতিয়া বনাই আছো য'ত আমাৰ পৰীক্ষা শেষ হোৱা এসপ্তাহেই হ'ল লগে লগ আহি পেলাই বনালো হয় ভিউজ হয়তো দুটা বেছি পালো হয় বাট ডেটছ নট ইম্পেণ্ট ইম্পৰ্টেণ্ট হয় যে ফেক্টৰ ওপৰত ঠিক আছে ডাটাৰ ওপৰত বেচ কৰি পেলাই নিজৰ এক্সপেৰিয়েঞ্চ বেছ কৰি পেলাই এটা প্ৰেডিক্ট দিয়াটো ইম্পৰ্ট যাতে ষ্টুডেণ্টছক মিছগাইড কৰা নহয় ঠিক আছে মিছগাইড কৰিব নালাগে লাগিলে গাইডে নকৰোঁ কিয় হাউ ডু আই প্ৰেডিক্ট বিকজ মই নিজে এপেয়াৰ হৈছিলোঁ এই পৰীক্ষাটোত যিহেতু মই নিজে এপেয়াৰ হৈছিলোঁ ত' মই গম পাওঁ যে মানে পেপাৰখন কেনেকুৱা হৈছিলে কি হৈছিলে মাই স্ক'ৰ এতিয়া মোৰ যিটো স্ক'ৰ আছে আনফিচিয়েল এনচাৰি চেক এতিয়া নেক্সট ভিডিঅ'ত ইয়াৰ ৰেচপন্স ভাল আহে বা জানিব বিচাৰিছে যে মোৰ এক্সপেৰিয়েঞ্চ কিমান ভুলি কেটেগৰীত ঠিক আছে ৱৰ্ল্ড জিঅগ্ৰাফিক কুৱেশ্যন বহুত এক্সপেক্ট কৰা নাছিলে তো সেইখিনি কুৱেশ্যন মানে কেনেকে টেকেল কৰিব লাগে এভ্ৰথিং মই ডিছকাছ কৰিম মোৰ ষ্ট্ৰেটেজিটো বা মোৰ এক্সপেৰিয়েঞ্চ আছিলে এই পাৰ্টিকুলাৰ একজামটো লৈ পেলাই বা সেইটো নেক্সট ভিডিঅ'ত ৰেচপন্স পাওঁ হাউ টু প্ৰিপেয়াৰ ফৰ দ নেক্সট এতিয়া নেক্সট এক্সামৰ কাৰণে কেনেকৈ প্ৰিপেৰেশ্যন কৰিব যিহেতু সময় হাতত মাত্ৰ ওৱান উইক আছে প্ৰথম কথা জাষ্ট ৰিভি নতুন কনটেণ্ট পঢ়াই একো দৰকাৰ অকল ৰিভিজন এভইড মেৰাথন ভিডিঅ' এতিয়া ইউটিউবাৰ্ছখিনিয়ে আৰু কি কৰি আছে বা এডুকেশ্যন চেনেলখিনিয়ে মেৰাথন ভিডিঅ' বনাইছে লং লং মেৰাথন ভিডিঅ' তাত এঘণ্টা ত্ৰিছটা চল্লিছটা কুৱেশ্যন কৰাই সেইখিনি প্ৰশ্ন আপুনি দহ মিনিটত পঢ়ি দিব পাৰে যদি আপুনি মানে ভালকে আগৰ পৰা পঢ়ি থৈ দিছে ত' আপোনাৰ বহুখিনি সময় চেভ হৈ যাব চ' মেৰাথন ভিডিঅ' আপুনি এভইড কৰক লং লেকচাৰ্ছ এভইড কৰক

চ' যিখিনি ভাল বা যাৰ মানে ইণ্টাৰেষ্ট আছে ইংলিছত তেওঁলোকৰ কাৰণে এটা ভাল এটা অপৰচুনিটি আছে যিসকলে ইংলিছ অকণমান টাফ পায় এতিয়া হাতত বহুত সময় আছে ওৱান উইক ইজ চাফিচিয়েট ঠিক আছে চ' থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' এইখিনিয়ে আছিলে এই ভিডিঅ'টোত আই হোপ আপোনালোকে গম পালে যে কি বেচিছত মই ভিডিঅ'টো বনালো এণ্ড কিয় বনালো বিকজ বহুতখিনি কনফিউজন আছিলে মানুহৰ মাজত যে কাট অফ কি যাব এণ্ড পেনিক কৰি আছিল নেক্সট একজামৰ কাৰণে চ' এই মানে বস্তুটো ৰিমুভ কৰিব কাৰণে ভিডিঅ'টো বনালো যদি ভাল পালে ডেফিনেটলি মানে মোৰেই ভাল লাগিব যদি আপোনালোকে ভিডিঅ'টো ভাল পালে এণ্ড যদি আকৌ ডেফিনেটি চাব বিচাৰিছে কিছুমান ভিডিঅ' এনেকুৱা এনেকুৱা টপিকৰ ওপৰত মই ডেফিনেটলি বনাম বাৰু থেংক ইউ ফৰ ৱাটিং